নমস্কাৰ, মই ঋতুস্মিন শৰ্মা। টাইমেটৰ দৰ্শকসকলৰ বাবে আমি দিনটোৰ ব্যক্তি হিচাপে আজি নিৰ্বাচন কৰিছোঁ এজনী মাত্ৰ 4 বছৰীয়া দেৱকন্যাক। মোৰ নাম শ্ৰী সুদেষ্ণা গগৈ। মই এটি কবিতা আবৃত্তি কৰোঁ। কবিতাটোৰ নাম হৈছে চৰচিত কবিতা দেউতা। পূজনীয় দেউতা বহি ৰাইজত থাকে, মৰমৰ মায়ে লালন পালন কৰে। দেউতাৰ ঘৰত মোৰ বেমাৰ হোৱাত মামাৰ ঘৰলৈ আনে। মামাৰ নিচাৰ যত্নত মামী আপাৰ মৰমত মোৰ মাত ফুটে। ধুনুক থানাক মাতেৰে, থুপুক থপাক খোজেৰে মা বুলি মাতোক। মা মুখত দেউতাৰ কথা শুনিলে মই কান্দোক। এদিন দুদিন কৰি স্কুল গ'লোঁ, দেউতাক মই চিনি নাপালোঁ। মা দেউতাৰ কাজিয়া শুনি মোৰ হিয়া ভাগে, মোৰ হিয়া ভগা দেখি মায়ে চকু পানী টোকে। বহি ৰাইজন মোৰ দেউত মাহী আই আনে, মাহী আই মৰম চেনেহন মোক নিথৰুৱা কৰে। স্কুলীয়া জীৱন তেনাই পথাৰ আশীৰ্বাদত দাদা ভণ্টি হাঁহি ধেমালি মোৰ জীৱন উজ্জ্বল হৈ পৰে। মৰিয়নীৰ 4 বছৰীয়া এই কণমানিগৰাকীৰ নাম হৈছে সুদেষ্ণা গগৈ। পিছে সুদেষ্ণাই এই কম বয়সতে কি নাজানে? সুদেষ্ণাই হয়তো এনে কেতবোৰ কথা জানে যিবিলাক কথা আপুনি মই হয়তো নাজানো। এইজনাৰ গুৰুৰ পাছলৈ মহাপুৰুষ হিচাপে পৰিগণিত হ'ল। এক দেহ এক সেৱ একপিনে নাহিকে, এনেধৰণৰ বাণীয়েই অসমীয়া সমাজৰ অমূল্য সম্পদ। শংকৰদেৱৰ জন্মস্থান চৈধ্যশ 49 খ্ৰীষ্টাব্দত নগাঁও বৰদোৱালী পুখুৰী গাঁৱত পিতৃ নাম কুসুম্বৰ ভূঞা, মাতৃ নাম সত্যসন্ধ্যা, বুঢ়ী মাকৰ নাম খেৰুতি আৰু প্ৰিয় শিষ্যজনৰ নাম মাধৱদেৱ। তেওঁ ৰচনা কৰা পুথিসমূহ কীৰ্তন, দশম, গুণমালা, ভাগৱত আদি, গীতমাত, বৰগীত, ভক্তিমা আদি, অংকীয়া নাট, পাৰিজাত হৰণ, ৰুক্মিণী হৰণ আদি, অন্যান্য অৱদান, প্ৰসংগ ভাওনা, নামঘৰ, সত্ৰ আদি। এইজন গুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। গুৰুজনা সম্পৰ্কে সুদেষ্ণাৰ জ্ঞান যথেষ্ট আছে, তাকো মাত্ৰ এই 4 বছৰ বয়সতে। শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰু, তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু, আমাৰ পৰম গুৰু। পিছে কেৱল গুৰুজনাৰ কথা গান বা কবিতাই নহয়, ৰাজনীতিক খবৰ ৰাখিও ভাল পায় এই কণমানিগৰাকীয়ে। আমি সুধিলোঁ, দেশৰ প্ৰধানমন্ত্ৰী কেইগৰাকীৰ নাম একাদ্ৰিক্ৰমে তুমি কৈ যাব পাৰিবানে? পণ্ডিত জৱাহৰলাল নেহৰু, 2 নম্বৰ গুলজাৰীলাল নন্দা, 3 নম্বৰ লাল বাহাদুৰ শাস্ত্ৰী, 4 নম্বৰ ইন্দিৰা গান্ধী, 5 নম্বৰ মুৱাৰজী ডেকা, 6 নম্বৰ চৰণ সিং, 7 নম্বৰ ৰাজীৱ গান্ধী, 8 নম্বৰ বিশ্বনাথ প্ৰতাপ সিং, 9 নম্বৰ চন্দ্ৰশেখৰ, 10 নম্বৰ পি ভি নৰসিংহ ৰাও, 11 নম্বৰ অটল বিহাৰী বাজপেয়ী, 12 নম্বৰ এইচ ডি দেৱেগুড়া, 13 নম্বৰ ইন্দ্ৰকুমাৰ গোস্বাল, 14 নম্বৰ ডক্টৰ মনমোহন সিং, 15 নম্বৰ নৰেন্দ্ৰ দামোদৰ দাস মোদী। প্ৰধানমন্ত্ৰীসকলৰ নাম কোৱাৰ পিছত আমি এই কণমানিজনীক ৰাষ্ট্ৰপতিসকলৰ নাম সুধিলোঁ। 1 নম্বৰ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, 2 নম্বৰ ডক্টৰ
সৰ্বপল্লী ৰাধাকৃষ্ণণ, 3 নম্বৰ ডক্টৰ জাকিৰ হুছেইন, 4 নম্বৰ ভি ভি গিৰি, 5 নম্বৰ ডক্টৰ ফখৰুদ্দিন আলী আহমেদ, 6 নম্বৰ নীলম হনজীৱ ৰেড্ডী, 7 নম্বৰ জ্ঞানী জাল সিং, 8 নম্বৰ ভেংকৰ ৰমন, 9 নম্বৰ ডক্টৰ শংকৰদয়া শৰ্মা, 10 নম্বৰ কে আৰ নাৰায়ণ, 11 নম্বৰ এ পি জে আব্দুল কালাম, 12 নম্বৰ শ্ৰীমতী প্ৰতিভাপতি, 13 নম্বৰ শ্ৰী প্ৰণৱ মুখাৰ্জী, ৰামনাথ কোবিন্দ। সমগ্ৰ যোৰহাট অঞ্চলতেই এই কণমানিজনী এতিয়া চৰ্চাৰ বিষয়, আৰু সেইবাবেই আজি আমি স্থান দিছোঁ টাইম এইটৰ চৰ্চিত ব্যক্তিত। কৰতল কমল কমল দলনয়না ভৱদৱ দহনা গহন বনহয়না নপৰ নপৰ পৰ হতৰত গময় হভয় ভয় মম হৰ হত তৈ খৰতৰ বৰখ হত দক বদন খগচৰ নগদ ফনাধৰ হয়না জগদক মপ এই কণমানিজনীক লৈ সকলোৰে আশা আছে। ৰোডঘাইটিং এখন বৰ পিছপৰা অঞ্চল, এই অঞ্চলতে এই কণমানি শিশুটিয়ে বহুতখিনি আয়ত্ব কৰিছে। 29 ডিচেম্বৰতে 4 বছৰ, গতিকে আমি তেওঁৰ প্ৰতিভাটো বিকাশৰ কাৰণে অহৰহ চেষ্টা কৰি আহিছোঁ। এগৰাকী বৰ সুদক্ষ ছাত্ৰী, তেওঁ বৰ তীক্ষ্ণ বুদ্ধি, বাকী ছাত্ৰীসকলতকৈ তেওঁ একাগ্ৰতা দেখি মই অকণি অলপ মোহিত হৈছোঁ, আৰু তেওঁক ভৱিষ্যতে কেনেকৈ আগবঢ়াই নিব পাৰি তাৰ কাৰণে সদায় চিন্তা কৰোঁ। মেলিলো প্ৰথম চকু তোমাৰ কোলাতে, আই জনমৰ আদিম পুৱাত মুদিম আকৌ চকু তোমাৰ কোলাতে, জীৱনৰ শেষ সন্ধিয়াত মৰাৰ পাছতো যেন পাওঁহি আকৌ ঠাই চেনেহৰ শীতলি কোলাত, ভাগৰুৱা আত্মাই শেষৰ জিৰণিলৈ জিৰাবহি তোমাৰ ছায়াত, পক্ষী হৈ আকাশ বুকুত ফুৰি মুৰি বাঁহ ল'ম উখবি।